মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি নিমাতী কইনা বা ৰূপ কোঁৱৰ নাটিকাখনিৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ প্ৰথমে আমি নাটিকাখনিৰ কাহিনীভাগৰ বিষয়ে চমুকৈ আলোচনা কৰিছোঁ ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে নিমাতী কইনা নামৰ প্ৰতীকধৰ্মী নাটিকাখনিৰ মাধ্যমেৰে মানুহৰ হৃদয়ত কলা লক্ষ্মীৰ জাগৰণ কেনেকৈ সম্ভৱ সেই বিষয়ক মঞ্চৰূপ প্ৰদান কৰিছে মানুহৰ বাহ্যিক ৰূপ ধন সম্পদ প্ৰতিপত্তি ক্ষমতা আদিৰে হয়তো প্ৰয়োজনীয় সা সুবিধাখিনি সৃষ্টি কৰিব পাৰে কিন্তু সাধনাৰ দ্বাৰাহে তাক আয়ত্ত কৰিব পাৰি এই সাধনা কেতিয়াও ধন সম্পদেৰে কিনিব নোৱাৰি ই হৈছে অন্তৰৰ সম্পদ নাটিকাখনিৰ চৰিত্ৰসমূহ হৈছে সবিতা প্ৰিয় তেওঁ ৰতনপুৰৰ ৰজা আচাৰ্যদেৱ তেওঁ ৰাজসভাৰ পণ্ডিত মন্ত্ৰী ৰতনপুৰৰ মন্ত্ৰণাদাতা ৰূপগড় তেওঁ জ্যোতিদেশৰ কোঁৱৰ গন্ধৰ্ব ৰজা তেওঁ সুন্দৰৰ সাধক নিমাতী কন্যা ৰতনপুৰৰ ৰাজকন্যা আৰু ৰত্নাৱলী চিত্ৰাৱলী মুক্তাবলী ৰূপাৱলী নিদ্ৰাবলী আদি চৰিত্ৰসমূহ হৈছে নিমাতী কন্যাৰ সখীয়ে ৰতনপুৰৰ ৰাজকন্যা তথা ৰজা সবিতা প্ৰিয়ৰ অতি মৰমৰ জীয়ৰী নিমাতীৰ জন্মৰে পৰা মুখৰ মাত নাই আজন্ম মুকলিমাতীৰ মাত উতাবলৈ ৰাজ পৰিয়ালৰ সদস্য সখীয়েক আদিয়ে অনেক যত্ন কৰিছে কিন্তু কোনেও সফল হোৱা নাই অপূৰ্ব সুন্দৰী নিমাতী কন্যা অথচ তেওঁ মুকধিৰ এই বেদনাই ৰজা সবিতা প্ৰিয়ৰ সকলো সুখ শান্তি হৰণ কৰিছে ৰত্নাৱলী চিত্ৰাৱলী আদিয়ে নানা গীত নৃত্য কৰি নিমাতীৰ মাত উলিয়াবলৈ চেষ্টা কৰিছে কিন্তু সকলো চেষ্টা বিফল হৈছে নিমাতীয়ে ধ্যানে জ্ঞানে কাক বিচাৰে কি বিচাৰে সেয়া কোনেও নাজানে শেষত ৰজা সবিতা প্ৰিয়ই ঘোষণা কৰিলে যিয়ে নিমাতীৰ মুখত মাত পুতাব পাৰে তেওঁৰ সৈতে নিমাতীক বিয়া দিয়াৰ লগতে অৰ্ধৰাজ্যও প্ৰদান কৰিব কামৰূপ কামাখ্যাক অতীতৰ পৰাই তন্ত্ৰমন্ত্ৰৰ দেশ বুলি জনা যায় তাৰ পৰা এগৰাকী বেজে নিমাতীৰ মাত উলিয়াবলৈ সোণৰ কাঠি আৰু বিবিধ ফুলেৰে জাৰি ফুকি নিমাতীৰ মাত উলিয়াবলৈ চেষ্টা কৰিলে যদিও বিফল হ'ল কিন্তু তেওঁ জানেই জ্যোতিদেশত ফুলি থকা সাধনা কমল নামৰ ফুলপাহ নাথাকিলে তেওঁ নিমাতীৰ মাত ফুটাব নোৱাৰে শেষত বেজে নিজৰ ব্যৰ্থতাক স্বীকাৰ কৰি সাধনা কমল বিচাৰি পেলাই পুনৰ চেষ্টা কৰাৰ প্ৰতিশ্ৰুতিৰে বিদায় ল'লে এনেতে নিদ্ৰা বুলিয়ে দেখা সপোনেটিৰ কথা বৰ্ণনা কৰিলে সপোনত দেখিলে তপ্ত সুবর্ণর দৰে অতি উজ্জ্বল এক কোঁয় পৰা হাতত বীণ মন্ত্ৰমুগ্ধ মন্ত্রমুগ্ধ পৰা গানেৰে নিমাতীক উন্মনা কৰিলে আৰু নিমাতির কণ্ঠেৰে সুদিমাত নিগৰিত হল শেষত সুন্দৰ কোঁৱৰ পোহৰৰ সৈতে মিলি গল ৰতনপুৰৰ ৰজা বিদ্যাবিধ কবি কাৰিকৰ যাদুকৰ চিত্ৰকৰ সকলো ব্যৰ্থ হোৱা দেখিও ৰজা সবিতাপ্ৰিয়ই আশাৰী নিদি বিভিন্ন দেশৰে জ্ঞানী গুণী পণ্ডিতক আহ্বান জনালে গন্ধৰ্ব দেশৰ পৰা নৃত্য কুশলা বাদ্যভাণ্ড বিষাৰত আহিল নৃত্য গীত পৰিৱেশন কৰি নিমাতীৰ মাত উলিয়াব নোৱাৰিলে এনেতে জ্যোতি দেশৰ পৰা ৰূপ কৰি গীত গাই গাই ৰতনপুৰৰ ৰাজসোভালৈ আহিল তেওঁ গালে মোৰ ৰা কৰবিৰে পতাল পূজা তোৰ সুৰে ৰে মই ৰচিলোঁ কত নাগা বুজানো বুজ লুজা বৰাগী ভাটৰ পিন্ধনত জধলা কাপোৰ কানি বাহিৰৰ পৰা দেখাত তেওঁকো ভিখাৰী বা পাগল বুলি ভাৱ হয় বৰাগীৰ বেশেৰে তেওঁ পৃথিৱী ঘূৰি ফুৰিছে বিশ্ব স্থাপত্যৰ জোনাকী কাৰেঙৰ সৌন্দৰ্য ৰিণিকি ৰিণিকি দেখা গৈছে খেতিয়ক ছোৱালীসকলে নানা বৰণীয়া সাজ পিন্ধি শৈচৰ ঠোক লৈ নিমাতীৰ আগত আঁঠু লৈ উপহাৰ প্ৰদান কৰি গীত গালে যদিও তেওঁলোকে নিমাতীৰ মাত উলিয়াব নোৱাৰিলে জাপান চীন আৰৱ পাৰস্য ইউৰোপ আমেৰিকা মিছৰ জুলু বেদুইন ইত্যাদি পৃথিৱীৰ বিভিন্ন দেশৰ পৰা অহা লোকে স্বজাতীয় সাজপাৰ পৰিধান কৰি নিমাতীক নানা শিল্প বস্তু প্ৰদান কৰিলে যদিও নিমাতীৰ মাত নোলাল শিপিনী বিভিন্ন ৰাজ কৰ আহি চেষ্টা কৰিলে যদিও বিফল হ'ল ৰাজ কোড়সকলৰ চেষ্টা ব্যৰ্থ হোৱাৰ পাছত আহিল পাৰস্য দেশৰ বুঢ়া ৰজা তেওঁৰ ৰাজকাৰেঙত কেইবাগৰাকীও বেগম থকাৰ পাছতো নিমাতী কন্যাৰ ৰূপ আৰু সম্পত্তিৰ লালসাত আহি সকলোৰে হাঁহিয়াতৰ পাত্ৰ হ'ল পণ্ডিত প্ৰৱৰে শিষ্যসকলৰ সৈতে আহি নিমাতীৰ মাত উলিয়াবলৈ ব্যৰ্থ চেষ্টা কৰিলে বেদ বেদান্ত পুৰাণ মহাকাব্য আদিত নিপুণ পণ্ডিত প্ৰৱৰো নিমাতীৰ মাত উলিয়াত ব্যৰ্থ হ'ল বৰঞ্চ নিমাতীয়ে তেওঁৰ উপস্থিতিকে অগ্ৰাহ্য কৰিলে শেষত ৰজা সবিতা প্ৰিয়ই এইবোৰ প্ৰচেষ্টা বন্ধ কৰিবলৈ নিৰ্দেশ দিলে ৰাজসভাৰ বৈজ্ঞানিকে নিমাতীৰ কণ্ঠ বা মস্তিষ্কৰ বিকাৰ থকা বুলি ক'লে সবিতা প্ৰিয়ই সকলো বিধিৰ লিখন বুলি মানি ল'লে এনেতে বৰাগী ভাটি আহি সংবাদ দিলে জ্যোতিদেশৰ জোনাকী কাৰেঙত বাস কৰা ৰূপকৰে নিমাতীৰ মাত উলিয়াবলৈ আহিব ধৰিছে গীত গাই গাই জাগা জাগা নক্ষত্ৰৰ প্ৰভাতে প্ৰভাতে হাঁ হাঁ সকলো সন্ধিয়াৰে ভুৱনে ভুৱনে ব্যক্ত হতাচিতা কাপোৰ পিন্ধা বীন বৰাগীক ৰাজসভাত প্ৰৱেশ কৰায় তিনিদিন ধৰি বাটে বাটে গান গাই তেওঁ নিমাতী কইনাৰ সন্ধান কৰিছে সভাত উপস্থিত থকা আচাৰ্যই তেওঁক বলিয়া ভিখহু কাঙাল বুলি হাঁহিলে কবিতা প্ৰিয়ই তেওঁক এবাৰ চেষ্টা কৰিবলৈ দিয়াৰ কথা কওঁতে সকলোৱে কবিতা প্ৰিয়ক মানা কৰিলে আচাৰ্য পণ্ডিত প্ৰৱৰে ঘোৰ বিৰোধিতা কৰিলে কবিতা প্ৰিয়ই ৰূপ গঁড়ক অনুমতি দিবলৈ সিদ্ধান্ত লওঁতেও কবিতা প্ৰিয় কৰা প্ৰতিজ্ঞামতে অৰ্ধৰাজ্য আৰু নিমাতীক যাতে কন্যাদান নকৰে তাৰো উপদেশ দিলে শেষত বীন বৰাকী তথা ৰূপ কোঁৱৰে গান গাই গাই ৰাজসভাৰ পৰা আঁতৰি যাবলৈ খোজোতে সকলোৱে তেওঁৰ গান শুনি মন্ত্ৰমুগ্ধ হৈ পৰে জাগা অভিনৱ চন্দে বাক্যটি শুনাৰ লগে লগে নিমাতীয়ে মুগ্ধ আৰু ব্যাকুল হৈ আহি বীণ বৰাকীকৰ লাগি চাবলৈ ধৰিলে ৰূপ কোঁৱৰে গান আৰু কবিতাৰে উৰ্বশীৰ দৰে অপচৰা নিমাতীক জাগি উঠিবলৈ আহ্বান জনালে তাৰ লগে লগে বৰাকীয়ে ভিখাৰীৰ পোচাক পৰিহাৰ কৰি ৰূপ কোঁৱৰৰ বেশ ধাৰণ কৰিলে পণ্ডিত আচাৰ্য বৈজ্ঞানিক সকলোৱে তেওঁক স্তুতি কৰিবলৈ ধৰিলে ৰূপ কোঁৱৰে ডিঙিত পিন্ধি থকা সোণ বৰণীয়া সাধনা কমলৰ পাহি ছিঙি ছিঙি নিমাতীৰ গালৈ ছটিয়াই জাগৰণৰ গান গাবলৈ ধৰিলে ফুলৰ পাহি গাত পৰাৰ লগে লগে নিমাতীৰ ওঠত হাঁহি বিৰিঙি উঠিল আৰু গাবলৈ ধৰিলে জয় ৰূপমুগ্ধ জয় সুৰমুগ্ধ জয় জয় অপৰূপ ৰূপ কুমাৰ এয়াই হ'ল নিমাতী কইনা বা ৰূপকৰ নাটিকাখনিৰ কাহিনীভাগ